নিশ্চয়কৈ হেঁপাহৰ ভোগালীলৈ মাজত মাত্ৰ আৰু দুটামান দিন বাকী আছে। ইতিমধ্যে সৰ্বত্ৰ প্ৰস্তুতি চলিছে। গাঁৱৰ ডেকা যুৱক যুৱতী যুৱকসকলে যদি পথাৰত এইকেইটা দিনতে নৰা কাটি মুকলি পথাৰত ভেলাঘৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে, আৰু সমান্তৰালভাৱে মহিলাসকল এইকেইটা দিনত ব্যস্ততা বাঢ়িছে। আখল ঘৰত পাকঘৰখনত ভোগৰ ভোগালী উৎসৱৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি চলাইছে। কিন্তু মই আজি বিশেষ এখন আখল দেখুৱাম, যিখন আখলৰ পৰা এইবাৰ আপুনি আখলখনৰ পৰিৱেশটো দেখিলে অনুমান কৰিব পাৰিব। মই প্ৰথমতে কেইটামান কথা কৈ ল'ব বিচাৰিছোঁ। টিয়কৰ, যোৰহাট জিলাৰ টিয়কৰ ৰূপা বৰা ইতিমধ্যে সকলোৱে পৰিচিত। ৰূপা বৰাৰ আখলত এইবাৰ 1,00,000 তিল পিঠা, 3 কুইণ্টেলৰ তিলৰ লাড়ু, 1,00,000 ঘিলা পিঠা আৰু 1,00,000 নাৰিকলৰ লাড়ু, এনেধৰণে সামগ্ৰী তৈয়াৰ হৈছে। আৰু এইসমূহ সামগ্ৰী কলৈ যাব, ক'ত ব্যৱহাৰ কৰা হ'ব, সেই কথাখিনিও আমি পাতিম। প্ৰথমতে মই আখলখনৰ পৰিৱেশ দেখুৱাই লৈছোঁ। চাওক, সকলোৰে ভাল লগা, বিশেষত মাঘৰ বিহুৰ প্ৰাকখনত এটা অত্যন্ত ভাল লগা এখন আখল। ইতিমধ্যে ৰূপা বৰা মই প্ৰথমতে চিনাকি কৰি দিব লাগিব, যিহেতু আমি পূৰ্বতেও এইগৰাকী মহিলাৰ ওপৰত আমি প্ৰতিবেদন যুগুত কৰিছোঁ। ইতিমধ্যে অসমতে নহয়, অসমৰ বাহিৰতো যিহেতু এইগৰাকী মহিলাই ইতিমধ্যে এই আখলখনৰ জৰিয়তে নিজৰ চিনাকি দাঙি ধৰিব বিচাৰিছে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। বাইদেউ, প্ৰস্তুতি সম্পূৰ্ণ চলি আছে? সম্পূৰ্ণ চলি আছে। এতিয়া আমি আজি প্ৰায় এমাহৰ আগৰ পৰাই প্ৰস্তুতি চলাই আছোঁ, আৰু মাত্ৰ 5টা দিন আছে। এই 5টা দিনত বাকী থকাখিনি সম্পূৰ্ণ হ'ব বুলি ভাবিছোঁ, আৰু জোৰদাৰ গতিত চলি আছে আমাৰ মাঘ বিহুৰ প্ৰস্তুতি। মই অকণমান আগতে উল্লেখ কৰিছোঁ, আপুনি আহোঁতে কৈছিলে এইবাৰ গোটেই কিমান কিমান তিল পিঠা, কিমান ঘিলা পিঠা, কিমান আৰু নাৰিকলৰ লাড়ু, তিলৰ লাড়ু, কি কি আইটেম হৈছে? সকলোখিনি প্ৰায় আমাৰ 8টা আইটেম ইয়াতে প্ৰস্তুত হৈছে বৰ্তমান বিহুৰ সময়ত। এনেই আচলতে বিহু সদিক ব্যস্ততা আমাৰ সদায়েই থাকে, কিন্তু বিহু বুলি পৰিমাণবিলাক বাঢ়ি গৈছে। এতিয়া প্ৰায় আমাৰ 1,00,000 সকলোৰে, সকলো বস্তুৱে আমাৰ 1,00,000ৰ ঘৰত অৰ্ডাৰ আছে, আৰু ইতিমধ্যে 1,00,000 তিল পিঠা সম্পূৰ্ণ হৈছে আমাৰ। 1,00,000 তিল পিঠা সম্পূৰ্ণ, 3 কুইণ্টেল তিলৰ লাড়ু আমাৰ লাড়ু ইতিমধ্যে প্ৰস্তুত কৰা হৈছে, সেইখিনি শেষ হৈছে, আৰু কিন্তু বনাবলৈ বাকী আছে, আৰু অৰ্ডাৰ আছে তাৰমানে আমাৰ। মানে আপুনি এইকেইটা দিনত দিবগৈহে পৰা নাই? দিব পৰা নাই, বহুত অৰ্ডাৰ আছে। এখন বৃহৎ বজাৰ আচলতে, আমি প্ৰায় 8খন জিলাক সামৰি লৈছোঁ এতিয়া। পৰ্যায়ক্ৰমে আমি অসমৰ বাকী জিলাসমূহলৈও সম্প্ৰসাৰিত কৰাৰ কথা ভাবি আছোঁ। এতিয়া কোনকেইটা জিলালৈ গৈছে এইবাৰ মাঘৰ বিহু? এতিয়া গুৱাহাটী, তিতাবৰ, শিৱসাগৰ, ডিব্ৰুগড়, যোৰহাট, মাজুলী, এইকেইটা এইখিনিলৈ গৈ আছে। আৰু আমাৰ চব সকলোখিনি আমাৰ মানে ব্যৱসায়ৰ মূল বস্তুখিনি গোটেইখিনি আমাৰ যিখিনি মনীষা বেকাৰ্ছৰ সকলো কাউণ্টাৰতে আমি এতিয়া উপলব্ধ কৰাইছোঁ। মাজুলীৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ যিমানখিনি কাউণ্টাৰ আছে সকলোতে আমাৰ এই 8বিধ সামগ্ৰী উপলব্ধ, সকলো সময়তে, বছৰৰ সকলো সময়তে পাব এইখিনি। আচলতে বিহু বুলি আচলতে তেওঁলোকৰ পৰিমাণবিলাকহে বেছি হৈছে, কিন্তু এই বিহু সদৃশ ব্যস্ততাটো আমাৰ সদায়েই থাকে। আৰু এটা, মই আপুনি যিহেতু যোৱা মাঘৰ বিহুত আপুনি অসমৰ বাহিৰলৈও ইয়াৰ পৰা আপোনাৰ আখলৰ পৰা তিল পিঠা পঠা গৈছে, এইবাৰ তেনেকুৱা আছে? এইবাৰো আছে। আমাৰ আচলতে এইবাৰ নতুন দিল্লীলৈ যাব, তাৰপিছতে আমাৰ দিল্লীৰ পৰা আমেৰিকালৈ যাবগৈ। আমাৰ এই বগা যিটো তিল পিঠা, এই তিল পিঠাটোৰ বিশেষ সমাদৰ আছে। ইতিমধ্যে আমেৰিকাৰ লণ্ডন এনেকুৱা ঠাইত এই পিঠাটোৱে মাংগলিক কামত যথেষ্ট কামত ব্যৱহাৰ কৰিছে, তেনেকৈ আমাৰ প্ৰৱাসী ভাৰতীয়সকলে ইয়াৰ পৰা বস্তুখিনি লৈ যায় তেওঁলোকৰ হেৰিয়াত। এইবাৰো যাব, তেনেকৈ গৈ আছে। কিমানগৰাকী মহিলা এইবাৰ আপোনাৰ লগত আছে? আমি 10গৰাকী মহিলা, 10গৰাকী মহিলাই আজি 1 মাহ এই যুদ্ধকালীন ক্ষিপ্ৰতাৰে আমি কাম কৰি আছোঁ। মই নিশ্চয়কৈ আপোনাক ধন্যবাদ দিছোঁ। এই আখলখনৰ পৰা মই কিছু ভিতৰৰ পৰিৱেশ দেখুৱাব লাগিব, মোৰ সতীৰ্থ দেখুৱাব কিছু ভিতৰৰ পৰিৱেশ, যিহেতু কোনোগৰাকী যদি আচলতে ঢেঁকীশালত ব্যস্ত হৈ আছে, চাউলৰ ঢেঁকীশালখনত ব্যস্ত হৈ আছে, কোনোগৰাকী আখলত ব্যস্ত হৈছে, তিল পিঠা তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। মই অকণমান যদি সম্ভৱ হয় মই ভিতৰৰ পৰিৱেশ দেখুৱাম। এই মুহূৰ্তত এইগৰাকী মহিলাৰ যিটো পাকঘৰৰ পৰিৱেশটো মই দেখুৱাইছোঁ। চাওক, এনেধৰণেই যুদ্ধকালীন প্ৰস্তুতি চলিছে ভোগালী বিহুক লৈ। কোনো প্ৰত্যেকগৰাকী মহিলাই ব্যস্ত হৈ আছে। মই আকৌ কৈছোঁ, এইবাৰ তিল পিঠা 1,00,000 তিল পিঠা তৈয়াৰ কৰিছে, সমান্তৰালভাৱে 3 কুইণ্টেল তিলৰ লাড়ু ইতিমধ্যে প্ৰস্তুত কৰিছে, আৰু নাৰিকলৰ লাড়ু 1,00,000 নাৰিকলৰ লাড়ু প্ৰস্তুত কৰিছে। এই পৰিৱেশটো চাওক, এনেধৰণেই ইতিমধ্যে ৰূপা বৰাই
কিয়কৰ দুলিয়া গাঁৱৰ ৰূপা বৰাই এগৰাকী মহিলাই ইতিমধ্যে এই প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু প্ৰস্তুতি চলাই আছে। আৰু যিহেতু এই এই যি আখল, এই আখলৰ পৰা কিন্তু কেৱল মাত্ৰ অসমতেই নহয় অসমৰ বিভিন্ন প্ৰান্তৰ লগতে আমেৰিকা নতুন দিল্লীলৈও এইবাৰ বিহুৰ পিঠা এইখন আখলৰ পৰা যাব। বহু লোকৰ পৰা ইতিমধ্যে এই পিঠাৰ কাৰণে বিহুৰ পিঠা আৰু জলপানৰ তেওঁলোকে এইগৰাকী মহিলাই ইতিমধ্যে আচলতে অৰ্ডাৰ লাভ কৰিছে। তেওঁ সেই অনুসৰি ইয়াৰ পৰা সেইসমূহ পঠিয়াব আৰু নতুন দিল্লী লণ্ডন পৰ্যন্ত, আমেৰিকা লণ্ডন পৰ্যন্ত এইখন আখলৰ পৰা পিঠা যাব। নিশ্চয়কৈ অত্যন্ত বিহুৰ বতৰত এটা ভাল লগা খবৰ আৰু এইগৰাকী মহিলাই কিন্তু নিজৰ আখলখনৰ পৰাই, আমি পূৰ্বতেও যিহেতু এই কথাটো কৈছোঁ, এই আখলখনৰ পৰাই কিন্তু প্ৰকৃত অসমীয়াগিৰি, নিজৰ কৰ্মৰে প্ৰকৃত অসমীয়াগিৰি দাঙি ধৰিবলৈ সক্ষম হৈছে।